bike sobra, bro. Bike sobra. কিমান দিন ধরে এই সেইন চুরি কার প্রথম করেছিল এই প্রথম হইছে এই প্রথম প্রথম এখন গাড়ি এনে কি এডাল সেইন না কিডাল সেইন চুরি হইছে এডাল কিমান কিমান থে চুরি করিলা না এই প্রথম প্রথম এ তিনি সারি ডাল চুরি করা আপনি কইছে না না আপনি কিমান ডাল নিছে কিমান ডাল সেইন নিছে এডাল এডালে হ্যাঁ মরে নিছি আপনার নাম কি কি নাম গিতুমনি ভাতগিরি আপনি কোর পড়া আইছিলেন মই মানে দোকানৰ পৰা গৈ কেনে হেৰি কি কয় টাইকাণ্ড টাইকাণ্ড মানে থব গৈছিলোঁ টাইকাণ্ড ছোৱালীজনীক ছোৱালীজনী আছিল মোৰ লগত আমি ভট্টৰেপ ইউনিভাৰ্চিটিৰ পৰা সন্মুখত মানে গৈ আছোঁ গৈ থাকোঁতে পিছপিনৰ পৰা দুজন ল'ৰা আহি কেনে মোৰ গলত এনেকৈ খুন কৰি এনেকৈ মানে চেইনডাল লৈ যোৱাৰ পিছত আমি মানে বাগৰি পৰিলোঁ পৰি গ'লোঁ লৈ গ'ল মই বহুত ক'লোঁ যে মোৰ চেইনডাল লৈ গ'ল আপোনালোকে বহুতকেইজন ল'ৰাক ক'লোঁ যাওক যাওক পিছত মোক দৌৰি আহি বেলেগে উঠালে কিন্তু উঠাৰ মই পৰি গৈছোঁ তাই তাই পৰিয়ে আছে মই উঠি কেনে মই দৌৰি মানে কৈ আছোঁ ইটোক কওঁ সিটোক কওঁ সিটোক কওঁ মানে যাওক যাওক আপোনালোকে যাওক এই সেইফালে গ'ল গ'ল চোৰ দুটা গ'ল এনেকৈ কৈ আছোঁ পিছত যোৱা মানুহ কিন্তু কোনো নহ'ল পিছত মই দৌৰি দৌৰি আহি পুলিচ পুলিচ দেখা পালোঁ পুলিচৰ গাড়ী দেখা পালোঁ দেখা পাই ছাৰহঁতক ক'লোঁ ছাৰ মোৰ গৰু চেইনডাল লৈ গ'ল এইমাত্ৰ এই দুটা ল'ৰাই সেনেকৈ ক'লোঁ তাৰপিছত ছাৰহঁতে বহুত কষ্ট কৰিছে বহুত কষ্ট কৰি মানে আৰু চোৰ দুজন মানে এই তিনিদিনৰ দিনা ৰাতি মানে হেৰি হ'ল আৰু সোণাখিনি মানে হেৰি ক'ৰ্টত অনা হেৰি উদ্ধাৰ কৰা বুলি কৈছে না স্কুটি চলাই আহিছোঁ মই স্কুটিৰ পৰা বগৰাই দিছে বাইকত যাই আছে ল'ৰাজন মই ল'ৰাজনক চিনি পাইছোঁ থানাত হয় একদম হয় আৰু সিহঁতে নিজেও স্বীকাৰ কৰিছে মই সুধিছিলোঁ সোধাতে হয় বুলি কৈছে সজাগ হ'ব লাগে একদম সজাগ হ'ব লাগে বহুতে ভয় লাগে আমিতো এতিয়া ছোৱালীজনী কাৰাত মানে মোৰ কওঁতে ভুল হৈছে কাৰাটো যাব এতিয়া ভয় কৰে এই ৰাস্তাটো ফালে